বিয়াত ভাগৰ লাগিছে দেই। ভাগৰ লাগিলেও ৰ'ব নোৱাৰি, খাবলৈ যিয়ে নিদিয়ক, ভাড়া নিদিয়াৰ কাৰণে মোক যিয়ে শাস্তি নিদিয়ক, বাৰ ঘৰৰ কাম মই ভালকৈ কৰিবই লাগিব। পৰুৱাই পোৱা মানে কিনো? বাট বিচাৰি নাপায় ইফালে ইফালে ঘূৰি ফুৰা। এতিয়া এইবোৰ কথা বাদ দিয়া, ব'লা ঘূৰি যাওঁগৈ। মাহীয়ে নহ'লে মোকে গালি পাৰিব, বুলিব তইহে লৈ আহিছিলি, তোমাক একো নকয় নহয়। ধেত তেইকা, মই এখেতক টিফিন দিবলৈহে আহিছোঁ, কিবা বেয়া কাম কৰিবলৈ যোৱা নাই নহয়। যি কৰা সোনকালে কৰা। আছে নেকি পেপাৰ, বহি, কাগজ, পেপাৰ? অ' পাত্ৰদা, মোৰ মানুহজনীৰ যদি পটককে কিবা এটা হয় নহয়, মই বনিয়া হৈ যাম, মই পাগল হৈ যাম। তেৰি, কামটো বৰ ইমাৰ্জেঞ্চি কাম আছিল হেতো। বাংলাদেশৰ পঢ়া কিমান দিন হ'ল হে? তহঁতে একেবাৰে দুই এটা অসমীয়া শব্দ শিকি স্থায়ী বাসিন্দা হৈ যাবি। না না মশাই, আপুনি ভুল বুজছেন, আমাৰ ঘৰ শিলিগুৰি, আমাৰ নাম সজল সরকার, আমি অসমীয়া বিয়া কৰাইছোঁ তো। অ হয় নে? এইটোৱে নেকি ছেক্রেটেৰিয়েট? মানুহজনে কোৱা মতেতো এইটোৱে হয়। ইমান ডাঙৰ ডাঙৰ ঘৰ, মুণ্ডাক ইয়াত ক'ত বিচাৰি ফুৰিবা? ব'লা ঘূৰি যাওঁগে। এই ৰবা, ইমান দূৰ আহিলো যেতিয়া এনেই ঘূৰি নাযাওঁ। দেখা নাই ইমানবোৰ পুলিচ মিলিটেৰী আছে? অ' বৌ, মোৰ পুলিচ মিলিটেৰীলে বৰ ভয় লাগে, মই কিন্তু ভিতৰলৈ নাযাওঁ। ৰবা, পুলিচ বুলি ক'লে মোৰো কিবা লাগে। অ' পাহে, এখেতে একো নোখোৱাকৈ আহিছে, ভোক লাগিব চাগে, টিফিনটো পালেহে খাব পাৰিব। এই ক'ৰবাত খাই ল'ব আৰু, ব'লা না আমি যাওঁগৈ। পুলিচবোৰে কেনেকৈ চাই আছে দেখা নাই? এটা কাম কৰা, নহ'লে ইয়াৰে পুলিচ এজনক টিফিনটো দি দিয়া। কৈ দিবা মুণ্ডাক দি দিবলৈ। ই তেতিয়াহ'লে উদক যে ভেটাৰখীয়া পতা বুলি কয় তেনেকুৱা হ'ব। টিফিনটোচোন তেখেতৰ ওচৰত নাপাবগৈ, বাটতে হজুম হ'ব। আৰু কিবা হাতেৰে চুৱে, কিন্তু সোমাবা কেনেকৈ? আমাক সোমাবলৈ নিদিবতো পাৰে। হেই পুলিচে, হাতত কিবা এটা দিলেই হ'ল, মনে মনে হাতৰ টিপতে ফটা কাগজ এখন দিলেও নোচোৱাকৈ সোমোৱাই থৈ দিয়ে, মই দেখিছোঁ নহয়। তাৰ মানে আমি ফটা কাগজ দি সোমাম? ধেত নহয় অ, 10 টকা এটা দিম, মোৰ মানে মানুহক ঠগিবলৈ বৰ বেয়া লাগে। এটা কাম কৰোঁ, আমি নহ'লে মনে মনে পিটিকে সোমাই দৌৰমাৰি দিওঁ। ব'লা, তুমি বৰ বেয়া বেয়া চিন্তাবোৰ কৰা দেই। দেখা নাই পুলিচৰ হাতত বন্দুক আছে, গুলিয়াই দিব, তাৰপিছত গৈ মৰি পৰি থাকিম। বৰ ভয় খুৱাই দিয়া পায়। ব'লাচোন, ভালকৈ ক'লে সোমাব দিব চাগে, আমাৰ এখেতৰ নামটো কৈ দিম। জানো পাই তোমাৰ লগত ওলাই আহি এতিয়া মই বিপদত পৰিম যেনহে পাইছোঁ, মহাবাহীৰ পৰা গালি খাবলৈ আছেই। এটা কাম কৰোঁ নহ'লে, তুমি যোৱা দি থৈ আহাগৈ, মই ইয়াতে ৰৈছোঁ। অ' পাহি, তেনেকুৱা নকৰিবা না, মই তোমাক বৰ বেয়া পাম। এইবাৰ দাদা আহিলে, মোৰ দাদা আহিলে তোমালৈ মই কিবা এটা লৈ আনিবলৈ কৈ দিম। তোমাৰ দাদা কি আনিব? আমাৰ দাদাই নিজে খেতি কৰা এটা ডাঙৰ কোমোৰা। কোমোৰা? ব'লা না, আহাচোন, আহা না, আহাচোন, আহা, আহা না, একো নহয়, আহা। ক'ত যে এনেকৈ গুচি গৈছে নহয়, মোক এনেকৈ কৈ থৈ নোযোৱা, মৰি যাম কেতিয়াবা, মই যে মানুহটো ইফালে পাগল হৈ গৈছোঁ। অমুন, কোনফালে? এই কিবা চিন্তাত আছ নেকি? চিন্তা মানে, এই আমাৰ এওঁক দেখিছিল নেকি এইফালে? আমাৰ এওঁ মানে তোৰ ৱাইফৰ কথা কৈছ নেকি? আমাৰ এওঁ মানে কোন হ'ব আৰু, বুজিছনে? অথনিয়ে ওলাই আহিছে বোলে ঘৰৰ পৰা, এতিয়া কোনফালে বা গ'ল? ওলাই আহিছে যদি ক'ৰবালৈ গৈছে চাগে, ইমানকৈ কিয় চিন্তা কৰিব? নহয়, এনেকৈ হ'লে ভিতৰত গঁৰাল বনাই সোমোৱাই থ'ব লাগিব। আৰু তাইৰ লগততো এটা ফোন আছে, ফোন এটা কৰি সুধি ল। মই কি বুৰ্বক নেকি কচোন, ফোন নকৰিম নেকি? অথনিৰ পৰা ফোন কৰি আছোঁ, ৰিচিভ নকৰে, ক'লে যে গ'ল নহয়, ভালকৈ গুৱাহাটীখন চিনিয়ে নাপায়। এইটো তেনেহ'লে কথাটো চিন্তা কৰিবলগীয়া। সেইটোৱেতো কৈছোঁ, ঘৰতো কাকো একো নোকোৱাকৈ আহিছে, ভালকৈ গুৱাহাটীখন চিনিয়ে নাপায়। মইতো দুদিনমান পিছত ফুৰাবলৈ আনিম বুলিয়ে ভাবিছিলোঁ। এইটো তই কথাটো কি বুলি ভাবো? তাকেইতো। আচ্ছা মুন, এইকেইদিন তোৰ তাইৰ লগত সম্পৰ্কটো কেনেকুৱা? ভাল ভাল, বহুত ভাল। আৰে ভাল মানে দেখুৱাই ভাল নে ভিতৰি ভিতৰিও ভাল? কি দেখুৱাই ভাল ভিতৰি ভাল, তহঁতে কি ক'ব খুজিছ? আৰে তই বেয়া নাপাবি, কথা এটা কওঁ শুন, আজিকালিৰ ছোৱালীবিলাকে বিয়া হোৱাৰ পিছতো পলাই যায়, এই আগৰ বয়ফ্ৰেণ্ডবোৰ এৰিব নোৱাৰেতো। আৰে কি বিয়াৰ পিছত, দুই তিনিটা ল'ৰা ছোৱালী থকাৰ পিছতো পলাই গুচি যায়। তহঁতে কি ক'ব খুজিছ হা, কেনেকুৱা বেয়া কথা ভাবিছ কচোন,
সন্ধ্যা অকলে যোৱা নাইতো, আমাৰ তেজপুৰৰ জেঠাইৰ ছোৱালীজনীও তাইৰ লগতে গৈছে। তেতিয়াহ'লে কথাটো অলপ বেলেগ, মানে তোৰ মা আৰু দেউতাই চাগে তাইক ফিজিকেলি আৰু মেণ্টেলি টৰ্চাৰ কৰিছে, তইতো গমেই নাপ, আৰু যদিও তাই তোক কৈছে তইতো বিশ্বাসেই নকৰ, সেইবাবে চাগে তাই পলাই পুলিচ চুলিচত কেছ দি দিছে। হয়তো তোক কিন্তু মানি দিছোঁ দেই, ইমান সহজতে তই কথাবোৰৰ চলিউচন এটা উলিয়াই দিলি, এয়াই প্ৰতিভা বুজিছ, কিন্তু পাব্লিচিটি নাপালোঁ। অঁ হয় দে, মা দেউতাই হ'ব পাৰে বুজিছ, মোক কিন্তু একো কোৱা নাই, মা দেউতাৰ লগত কিন্তু তাইৰ ভাল জাননে। আরে তো গম নাপাবও পারো, আর একটা কথা কি জানো নাই, তাই যদি তোর উপর কেস দি দিয়ে তেনেহলে কিন্তু তো ফসি গলি, তিনিমা জেল, জামিন না পাও। কি কও তহতে, মানে মোর ভয়টো অলপ বহাইহে দিছ, মোর অবস্থাটো কি হয়েছে তহতে তো বুঝি পোৱা নাই, মানুষজনই হেরাইছে, মোর জীবন বরবাদ হয়ে গেছে। ওই তো সচাই কথাটো এনেকুৱা হব পাৰে নি? আরে মই নাজানো, এইবোৰ অনুমানহে কৰিছো, হেই টেনশন তো বঢ়াই দিলে। এই কি কই, এই ভোক লাগিছে, বল বল বল। বৰ ধুনীয়া গোন্ধ এটা পাইছো পাই, অহ পেটটোচোন মোৰ কলমলাই উঠিলে। এহ মালিকৰ ঘৰত যে আজি খাবলৈ পাম সেইটো মিছা, কাৰণ মুণ্ডা বৌটো পলাই গ'ল। উহ গোন্ধটো ইয়াৰ পৰা আহিছে। অঁ ঘৰত কোন আছেনো? কোননো? অঁ মইহে। তই হে ক, এ তই বুলি নকবাচোন, হ'ব ক, এই ভালে আছা? ঐ এনেকে বেকা হাঁহি মোক নিদিবি দে, তোৰ এই বেকা হাঁহিত ভুল যাবলৈ মই আকৌ এই জিটি দিওঁতা নহয়। দেৰিকা এনেকৈ কিয় ভাবিছা, বুজিছা তোমালৈ মোৰ বেয়া লাগে অ? হয় মোলৈ বেয়া লাগিবলৈ তোক কিহে পালো? নহয় মানে তোমাক দেখি এনেকুৱা লাগে যেন তুমি বহুত ডাঙৰ ঘৰৰ ছোৱালী অ। হতে হয়, মই গাঁও বুঢ়াৰ জীয়েক আছিলো নহয়, আমাৰ পিতাই গাঁৱৰ ডাঙৰ মানুহ অ, বুজিছ নাই, এখন কাগজ চহী কৰিবলৈ 30 টকা লাগে, বহুত ডাঙৰ মানুহ আমাৰ ঘৰলৈ অহা যোৱা কৰে অ। তাকে এইটো মই চেহেৰাটো দেখিয়ে ধৰিব পাৰিছো নহয়, সেইকাৰণেতো তোমালৈ মোৰ বেয়া লাগে অ। কাৰ লগত যে আহি পৰিলাহি নহয়, ভিতৰত আছে নেকি আকৌ? নাই নাই, ভুল নুবুজিবা, মানে কি আৰু তুমি মোৰ নিচিনা বহুত ভাল ভাল ল'ৰা পালাহেঁতেন অ। আহিছিল নহয়, এ বহুত আহিছিলে, তোৰ কণ্টুলৰ বেপাৰী, তাৰপিছতে গেলামালৰ দোকানী, তাৰপিছতে বজাৰৰ হাত খোৱা, এ পাচলি বেপাৰীটো বহুত আহিছিল বুজিছ নাই, আকৌ প্ৰাইভেট স্কুলৰ মাষ্টৰ এটাও আহিছিল নহয়। অঁ মইহে জানো কিহতনো ভুল গ'লো এডালক চকুলৈ চাই, আমাৰ ঘৰলৈ মানে কাগজ কিনিবলৈ আহিছিলে বুজিছ নাই, তাৰপিছত আৰু আহি পেলাই মোৰ স্কুললৈ চালে, চাই পেলাই কৈ দিলে নহয় বোলে আমি তোমাকে ভালো বাচি, ইয়াই মই নাজানো কি দেখিলোঁ বুজিছ নাই, সেই চকুহালতে মোহ গ'লো নহয়, পিছদিনা সন্ধ্যালৈ গুচি আহিলোঁ। এৰা কি কৰিবা আৰু, ভাগ্য মই আকৌ তোমাৰ আঁতৰি যাবলৈ কোৱা নাই দেই, মোৰ দুখ লাগিছে, এটা সুন্দৰ ভৱিষ্যত নষ্ট হৈ গ'ল। বাহ কি ধুনীয়া হাত! ঐ হাতলৈ চাব নালাগে, মই এইবোৰ চব জানো, প্ৰথমে হাত তাৰপিছত বহুত কিবা কিবি। মই সেইটো কোৱা নাই নহয়, তোমাৰ হাতখনেৰে যে তুমি কিমান ধুনীয়া বনাব পাৰা মই সেইটোহে কৈছো, গোন্ধ একেবাৰে মলমলাই কৈছে আৰু, বৰ লক্ষী তিৰোতা দেই, এনেকুৱা লক্ষী তিৰোতা এই পৃথিৱীত আজিকালি পাবলৈ নাই অ, বৰ কম। সঁচাইনে? তোমাৰ হাতেৰে বনোৱা কিবা এটা খাই যদি মই মোৰ জীৱনটো ধন্য কৰিব পাৰোঁ মোৰ বৰ পুণ্য হ'ব, যদি এইখন হাতেৰে বনোৱা কিবা অলপ খাবলৈ পাওঁ। হ'ব বেছি বেছি কৈছো, মই আকৌ আমাৰ ইয়ালহে বনাইছিলো, আচোন বাৰু তোক অকণ তাৰে দিম, লক্ষী তিৰোতা বুলি কৈছো। হ'ব হ'ব অলপেই হ'ব, মানে ভগৱানৰ প্ৰসাদ অলপেই বহুত, ব'লা দেৰি নকৰোঁ পুণ্যৰ কামটো। তাকে আহ। উফ কি ভাগাত ধুচি, আজি হেনো সেই ইমাৰজেঞ্চি কামগিলাখন আহিব লাগে না, কামটোতো কমপ্লিট কৰিবই লাগিব, নহ'লে গালি খাব লাগিব।
এইটো পা হয়নে নহয় আকৌ? মানুহজনেতো এইটো বুলিয়ে কৈছিলে। জানো মানুহজনে কি ক'লে নুশুনিলোৱে নহয়, ইয়াত দেখোন নাই। কিবা কাম আছিল মুণ্ডা ক'ত? নহয় নেকি আমি কিবা ভুলকে সোমালো নেকি? জানো পাই মানুহজনে এইটো বুলিয়ে কৈছিলে। অ'ব ব'লা আমি ঘূৰি যাওঁ, মই বৰ অশান্তি পাইছো। ৰ'বা, ইমান দূৰ আহিলো ঘূৰি যাম নেকি? কিবা কাম আছে যদি কওঁ। অৱশ্যে আজি কাম থাকিলেও মই কৰিব নোৱাৰো, বৰ ব্যস্ত মই। কাম নাই, কথা এটাহে সুধিব আছিল। মুন কাকতি অফিচ কোনটো? মুন কাকতিৰ অফিচ মানে মুন কাকতি মানে সেই নতুনকে যে বিয়া কৰাইছে সিয়াত্ৰী। হয় হয়, নতুনকে যে বিয়া কৰাইছে, নমস্কাৰ, ময়ে সেইগৰাকী। তেখেতৰ অফিচ কোনটো? মুন কাকতিৰ অফিচনে তই? কিন্তু আমি ঠিকে আহিছো, ভুল কৰা নাই। মুণ্ডা ক'ত? ৰবাচোন ৰবা, তুমি মুনে নতুনকে বিয়া কৰা আতিথ্য নহয়। আচ্ছা, মুন কাকতিয়ে পুৰণা বিয়া কৰা আতিথ্য? হা, মানে মই বুজা নাই। মানে তোমাক বিয়া কৰাৰ আগতে আৰু এটা তিৰি নাছিল? আৰু এটা নাই, মোকে বিয়া কৰাইছে। আছে যদি মোক কোৱা নাই নহয়। তেনেহলে সেই কানি কাটি যে ওলাই গেছি তেওঁৰ বোলে তিত্তত জ্বৰ হৈছে। 7 দিন আজি বোলে ডাক্তৰে ডিক্লেয়াৰ কৰিছে ডেংগু বুলি। এই চেঞ্চ বোলে আকৌ নাই, বাছে না নাবাছে সেইটোও ঠিক নাই। অ'ব তোমাৰ জ্বৰ 7 দিন ধৰি, আমি দেখোন গমেই নাপাওঁ। ডেংগু হ'লেচোন মৰিবই। মোৰ জ্বৰ কথাটো কি? কাৰ কথা কৈছে? মানে আৰু কোনোবা পত্নী আছে নেকি? তাৰমানে কাকতিৰ বেটাই মোক ঠগেছি, সি বেলেগ ক'ৰবাত গেছি। ঠিক আছে, ময়ো তাৰ বাৰাও বাজি দিম। হেৰি, আপুনি সঁচাকে কৈছেনে? মানে আমাৰ এখেতে আনৰ কথাওতো ক'ব পাৰে। কিনো ক'ব লাগছে হে, মোক সি নিজে কৈ থৈ গেছি বোলে আটাইতকৈ মৰমৰ পত্নীৰ মানে মৰমৰ তিত্তৰ গাঁৱটো বেয়া, কান্দি কাটি মানুহটো একেবাৰে বিয়াকুল হৈ গেছি। অহ, তেওঁ মোক কৈছি কোনোবাই যদি সোধে মই অফিচতে আছো। কি? অ' পাহি, মই এইবোৰ কি শুনিছো? জানো পাই মই একোৱেই ধৰিব পৰা নাই। অ'ৰা বোৱাৰী, অ'ৰা অফিচত আহাত আহেহি, 2 ঘণ্টামান অফিচত সি সদায় নাথাকে। বহুত বুজাইছো মই ইয়াক, বোলো এইগিলাখান কথা বৰ বেয়া, ধৰা পল্লি বৰ ডাঙৰ কথা হ'ব। নাই, সি মোৰ কথা নুশুনে নহয়, মল্লিও বোলে সি এৰবাই নৰে। অৱশ্যে মই তাক বুজাম, মানুহজনী তোমাতকৈ বৰ ঠগ, মই 2 বাৰমান লগ পাইছোঁ নহয়, বৰ ভাল মানুহ, তোমাতকৈ সৰুৱে হ'ব নেকি? এনাই ধুনীয়া মাইকী মানুহ থাকাওঁতে তোমাকনো আৰু কিয় বিয়া কৰাব লগা হ'ল, সেইটোহে মই আকৌ বুজি নাপালোঁ। অ'বো ৰবাচোন, হেৰি আপুনি যে কৈছে সেই আমাৰ মুণ্ডা নহ'বওতো পাৰে। কিনো ক'ব লাগছে হে, তোমালোকৰ মুণ্ডা নহয়। হেৰা মুন কাকতি পিতা হেমন্ত কাকতি হেৰা বাৰীত নাথাকে? পাত্ৰক ঠগবাহে, আজি তো ঘৈণ্যাৰহে ঘৰত যায়। পাবি মজা, ঘৈণ্যাৰে দিব মজা তোক আজি। ভালকে এসাঁজ খালো দেই, মাজে সময়ে এনেকৈ খাবলৈ পাই থাকিলে মনটো বৰ ভাল লাগে। অৱশ্যে ছোৱালীজনীয়ে বেয়া বনোৱা নাই, এডালৰ লগত পৰি অলপ জ্বলা দিবলৈ শিকিছে আৰু, একো নাই, জ্বলা খোৱাত মোৰ অভ্যাস আছেতো, একো নাই, প্ৰব্লেম নাই। এটা কাম কৰোঁ, ইয়াতে এঘুমতিমান মাৰি লওঁ, তেতিয়াহে গাটো অকণমান আৰাম লাগিব। আমাৰে মইনা শুবয়ে বাৰীতে কাম বন কৰি ভাগৰি পৰিবয়ে, আমাৰে মইনা শুবয়ে। মানে ফকৰ নমুনা চা, সেয়া সি কাম কৰিছে। আমাৰে মইনা শুবয়ে বাৰীতে কাম
কাম বন কই ভাগরি পরিব এ ডাকি কইছে বাকি কইছে কি কি এই তোর কাম কি হ্যাঁ তই সাকর সাকর নিসনাকে থাকিবি বুঝছ তই কাম নকৰি খুই আছ যে হেতেইকা খুই থকা নাই অ মই এটা বিশেষ চিন্তা কৰি আছো এনে বিশেষ চিন্তা কৰিছে হিয়া ৰাষ্ট্ৰপতি ওডা মই আপোনাৰ কথাই চিন্তা কৰি আছো গমটো পাইছে সাগে সেই কাৰণে দৌৰি আহিছে ন এই দীপকে কিমান সকিয়ালো কিন্তু নাই এনে কৈছো বুলি উৱাই দিলে ঐ তই কি ক'ব খুজিছ কি ক'ব খুজিছো তোৰ গম পাইছে বুজিছে মুণ্ডা আপোনাৰ দুখতে মোৰ চকু পানী ওলাই যাব ধৰিছে ইমান সহজ হ'ল মুণ্ডা জীৱনটোতহে এনেকুৱা হ'ল আপুনি কি কৰিব সেইটো চিন্তা কৰক মোৰ মতে আপুনি আশা বাদ দিয়াই ভাল নি বহুত ভাল ছোৱালী পাব একদম মাথা ফালি দিম দেই তই কাৰ কথা কৈছ তই জানো সন্ধ্যাৰ কথা তেনেকৈ নকবি তাই মোৰ কলিজাৰ এফাল এফাল নহয় তাই মোৰ গোটেই কলিজাৰ টুকুৰাটোৱে আচ্ছা এটা কথা কচোন তাই বাৰু ওলাই যাওঁতে কান্দি কান্দি ওলাই গৈছিল নেকি নাই নাই একদম হাঁহি হাঁহি ওলাই গৈছে ঐ এনেকুৱা লাগিছে যে ঐ ইয়াৰ পৰা মুক্ত হৈ বৰ বিৰাট সুখী মানে কি আৰু মুখত সেই ফূৰ্তিটো ওলাই পৰিছে তেওঁ যে ইয়াৰ পৰা মুক্ত হৈ বৈদ্য সুখী ঔ মুণ্ডা নকওঁ দিয়ক কি কথা কচোন নাই নাই মই নোৱাৰিম ঐ তই ক না নাই নোৱাৰিম দা মাথা ফালি দিম এডালে কি কথা ক মই নোৱাৰিম মোৰ বৈদ্য দুখ লাগিছে তেৰিকা মানুহবোৰে কিয় মোৰ লগত এনেকুৱা কৰি আছে অ যি টি কথা কিয় কৈ আছে বাৰু নাই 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 মই মুঠতে সন্ধ্যাক অবিশ্বাস কৰিব নোৱাৰোঁ তাই বিৰাট ভাল ছোৱালী তাইক বিশ্বাস কৰিমেই মাহঁতে কিবা এটা কৈছে নহ'লে ঘৰৰ পৰা তাই কেতিয়াও এনেকৈ গুচি নাযায় বুজিছ কালি ভাতকেইটা অলপ বেয়া হৈছিল সেইকাৰণে কিবা এটা তাইক ক'লে আৰু তাই গুচি গ'ল মই আজি চব ঠিক কৰি আছোঁ তই মোৰ কথা বেছি চিন্তা কৰিব নালাগে তোৰ কাম কি চাকৰৰ তই কাম বৰ বেয়াকে দিলে অ বৰ বেয়াকে দিলে কেতিয়াবা মালিক চালিক নাচাওঁ একদম বাই পেলাম মানুহজনী ঘৰৰ পৰা পলাইছে আৰু খংটো মোৰ ওপৰত উৰাইছে যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ ভাড়াঘৰ আগবঢ়ালে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ স্কাল্প প্লাছ শ্বেম্পু টোটেল ডেনড্রফ সলিউশন মিউচুয়েল ফান্ড সহি হে মুথুট ফাইনান্স এইটোৱে আসল গোল্ড লোন এয়ারটেল প্রিপেড প্রমিস 448 70 দিনৰ বাবে ইউনিবিক কুকিজ হকিন্স অপাইয়ে 25 ৰুপিস কা টুথব্রাশ মুফত 65 ৰুপিস কে এংকর হোৱাইট টুথপেষ্ট কে সাথ ডাইনাসর পহলি ঝলক কৰে খুবসুৰত আছে হৰলিক্স লোটাস হোৱাইট গ্লো ডোরিটস আৰু প্লাটিনা কম্পোর্টেক থেকে সৰি খোৱানি হে